पढ़ लेगी लड़की और वो जब शादी होगा लड़का लड़की में तो जो पुरुष है इसके पास विधानसभा मजियार एकांश नेतार मुखत अकथ्य और वो जब शादी होगा लड़का लड़की में केहदिया कोई উত্তপ্ত হৈ পৰিছে বিহাৰ বিধানসভা মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ এক মন্তব্য কেন্দ্ৰ কৰি বিহাৰৰ উৰ্বৰতা হাৰ কিয় হ্ৰাস পাইছে তাৰ কাৰণ ব্যাখ্যা কৰিবলৈ গৈ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে কৰা এক মন্তব্যৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী বিধায়কসকল সকলোৱে এতিয়া মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিবলৈ দাবী জনাইছে মুখ্যমন্ত্ৰী নীতিশ কুমাৰক বিহাৰৰ বিধানসভাৰ শীতকালীন অধিৱেশনৰ মাজতেই জনসংখ্যা নিয়ন্ত্ৰণ সন্দৰ্ভত তেওঁ কেতবোৰ মন্তব্য কৰিছিল আৰু তাৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী বিজেপিও আৰু বিহাৰৰ উৰ্বৰতা হাৰ 4.2ৰ পৰা বৰ্তমান 2.9লৈ হ্ৰাস পাইছে মহিলাসকল শিক্ষিত হলে জনসংখ্যা নিয়ন্ত্ৰণৰ সন্দৰ্ভত কেনেদৰে সফল হ'ব পাৰি তাৰ কাৰণ ব্যাখ্যা কৰিবলৈ গৈছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু সেই সন্দৰ্ভতে তেওঁ কৰিছে কেতবোৰ মন্তব্য য'ত ইতিমধ্যে মহিলাৰ শ্লীলতা হানিৰ অভিযোগ আনিছে বিৰোধী দলসমূহ আৰু বিজেপিয়ে মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ সেই মন্তব্যৰ পিছতে এতিয়া ৰাজনৈতিক প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে জবাবদিহি কৰিছে এতিয়া ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষ ৰেখা শৰ্মায়ো মুখ্যমন্ত্ৰী নীতিশ কুমাৰক ইণ্ডিয়া এলায়েন্সৰ মুখত এনেধৰণৰ কথা কেতিয়াও শুভা নাপায় বুলি বিৰোধীয়ে কৰিছে তীৰ্যক মন্তব্য ইছ তৰিকে সে জিছ তৰিকে সে উনহনে কাহা হে বিলকুল ইয়ে এক ভালগার কিসম কি ল্যাঙ্গুয়েজ থি উসকো ও কহ সকতে থে কি জব জিতনি মহিলা জ্যাদা পঢ়েঙ্গি वो अपने औलाद को कब पैदा करना वो तय करेंगे उन्होंने जिस तरीके से उसको डिस्क्राइब किया है अपने एक्शन से अपने अल्फाज से ये बिल्कुल ही सही नहीं है और हमारी माँ बहनों को इस तरह से सदन के अंदर शर्मसार करना जो पूरा देश देखा है माननीय मुख्यमंत्री जी कहीं न कहीं मेमोरी लॉस हो चुके हैं और माननीय मुख्यमंत्री जी जिस तरह का वक्तव्य दे रहे हैं उस पद के योग्य नहीं है पढ़ लेगी लड़की और वो जब शादी होगा लड़का लड़की में तो जो पुरुष है वो तो ৰাজনৈতিক প্ৰতিক্ৰিয়া এতিয়া বিভিন্ন ক্ষেত্ৰত আহি পৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে ইণ্ডিয়া এলায়েন্সৰ নেতাৰ মুখত এনেধৰণৰ বাক্য শোভা নাপায় বুলি মুখ্যমন্ত্ৰীগৰাকীক জবাবদিহি কৰিছে ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষা ৰেখা শৰ্মায়ো কি কৈছিল নীতিশ কুমাৰে শুনি লওঁ আহক कि अगर पढ़ लेगी लड़की और वो जब शादी होगा लड़का लड़की में तो उसी में आप समझ लीजिए संख्या घट रही है সকলোৰে ভৎসনা গৰিহণাৰ পিছত ইতিমধ্যে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে নিজৰ ভুল স্বীকাৰ কৰিছে তেওঁ উল্লেখ কৰিছে যদি মোৰ মন্তব্যৰ পৰা মহিলাসকল দুখিত হৈছে বা তেওঁলোকৰ অন্তৰত যদি মই আঘাত দিছোঁ তেতিয়াহ'লে মই ক্ষমা ভিক্ষা খুজিছোঁ বুলি তেওঁ উল্লেখ কৰিছে अब उसको ले करके इतनी निंदा हो रही है तो मैं भाई देखिए अगर मेरी कोई बात कहना गलत था तो मैं इसके लिए माफी मांगता हूँ इसको हम वापस करते हैं और अगर मेरे किसी बात से कोई इसकी निंदा कर रहा है तो भाई हम वापस करके और निंदा हम अपने कर लेते हैं माफी मांगते हैं पढ़ लेगी लड़की আৰু সেয়া আছিল ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ এক ৰাজনৈতিক খবৰ উভতি আহিছোঁ ৰাজ্যৰ খবৰৰ মাজলৈ ইতিমধ্যে সততে বিতৰ্কিতমূলক মন্তব্য আগবঢ়াই বিতৰ্কৰ আৱৰ্ত থকা ইউডিএ প্ৰধান বৰদৰ্দিন আজমলৰ মুখতো অকথ্য শুনিবলৈ পোৱা গ'ল এইবাৰ তেওঁ আক্ৰমণ কৰিছে AICCৰ সভাপতি ভূপেন বৰাক ভূপেন বৰাক আক্ৰমণ কৰিবলৈ গৈ কি কৈছিল বৰদৰ্দিন আজমলে শুনি লওঁ আহক তেখেতৰ ভাষ্য ডেলি একটা জন্ম হইতেছে ডেলি একটা জন্ম হইতেছে যার মারও পাত্তা নাই বাপেরও পাত্তা নাই এখন যে নেতা গুলার বাপেরও পাত্তা নাই মারও পাত্তা নাই এরা কোন কিছু এরা আপনারা বুঝে আমি সাপ্পাদি ভাই এর জিজ্ঞাসা করি বলে ভাই এই যে নতুন নতুন দল ভূপেন বরা এলান করতেছে আপনারা এর বাপ দাদার নাম কোনোদিন শুনছেন নাকি বলে না হুজুর এর মতলব হইল যারা বাপ দাদার নাম নাই মারও নাম নাই এখন এরা কোন নাই নেতা হব লিডার হইব আপনারাই বুঝে আর আমি সব মানুষ বলবো লজ্জা লাগে বৰদৰ্দিন আজমলে উল্লেখ কৰিছে যে বিৰোধীৰ মঞ্চত প্ৰতিটো দিনতেই এটা এটা নতুন দলৰ জন্ম হয় গতিকে
সেই নতুন দলৰ জন্ম হোৱা কেন্দ্ৰ কৰিহে বদৰুদ্দিন আজমলে ভূপেন বৰাক এনেধৰণৰ অপমানসূচক মন্তব্য কৰা পৰিলক্ষিত হৈছে। ইয়াৰ পিছতে বদৰুদ্দিন আজমলৰ এই মন্তব্যৰ পিছতেই ভূপেন বৰাই ইয়াৰ প্ৰত্যুত্তৰ কেনেদৰে দিয়ে সেয়া হ'ব লক্ষণীয়। কিন্তু উল্লেখ কৰিব পাৰি যে যিমানেই লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিছে, এনেধৰণৰ জনপ্ৰতিনিধিৰ মুখত কিন্তু অকথ্য দেখিবলৈ পোৱা গৈছে বা শুনিবলৈ পোৱা গৈছে, যাক লৈ এতিয়া অস্বস্তিত পৰিছে সচেতন মহল। সকলোৱে উল্লেখ কৰিছে যাতে উন্নয়নমূলক কাম কাজেৰেহে জনতাৰ কাষ চাপক এনেধৰণৰ জনপ্ৰতিনিধি, এনেধৰণৰ সস্তীয়া ৰাজনীতি বা এনেধৰণৰ অকথ্যৰ জৰিয়তে জনতাৰ মাজত যাতে বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি নহয় তালৈ লক্ষ্য ৰাখিবলৈ সচেতন মহলে আহ্বান জনাইছে এইসকল জনপ্ৰতিনিধি। और वो जब शादी होगा लड़का लड़की में तो उसी में आप समझ लीजिए संख्या घट रही है कि मेरी निंदा करो तो मेरे किसी बात के लिए है, मैं उस शब्द को वापिस करता हूँ।